এইটো ক্লাছত আমি Workspaceৰ বিষয়ে আলোচনা কৰিম। Workspace আমি কেনেকৈ ইউজ কৰোঁ বা কেনেকৈ ল'ব লাগে, কেনেকৈ আমি ডিফল্ট Workspace থ'ব পাৰোঁ বা কেতিয়াবা যদি আমাৰ নোহোৱা হৈ যায় Workspaceত কিবা যদি কামৰ কাৰণে অসুবিধা হয় তেতিয়াহ'লে আমি সেইবিলাক কেনেকৈ চেঞ্জ কৰিব পাৰোঁ এই গোটেইটো ক্লাছত আমি আলোচনা কৰিম। তোমালোকে মনোযোগেৰে চাই যাবা। যেতিয়া আমি ফটোশ্বপ ওপেন কৰিম তাৰপিছত উইণ্ডোজত যাম। উইণ্ডোজত যোৱাৰ পিছত আমি ইয়াতে চাম আমি কেনেকৈ গোটেই Workspaceটো বনাব পাৰোঁ। Workspace পেজটো এটা এডজাষ্টমেণ্টটো অন কৰিলোঁ। তাৰপিছত আমি এটা টিক মাৰ্ক দি যাম। এতিয়া আমি কালাৰ্ছটো লৈছোঁ। এনেকৈ আমি Workspaceটো বনাম। টুলবাৰটো ল'ম, মেইন ইম্পৰ্টেণ্ট বস্তু হয় ফটোশ্বপৰ কাৰণে। গোটেইটো টুলবাৰটো আমি চাম তাত কি কি আছে। তাৰপিছত অপশ্যনছত যাম আৰু এনেকৈ লেয়াৰ্ছ যিটো F7 পিছত আৰু ক'ম লেয়াৰ্ছৰ বিষয়ে। এতিয়া আহিলোঁ আমি টুলছ প্ৰিছেট। এনেকৈ গোটেইখিনি ইয়াতে দিয়া আছে। Workspaceটো আমি বনাই লৈছোঁ। Workspaceটো আমি ৰিছেট বা ওপৰত Workspace বুলি বাটনটো সেইটো আমি ল'ব পাৰোঁ। Workspace যদি ইয়াতে চাওঁ তেতিয়াহ'লে ইয়াতে দিয়া আছে বিভিন্ন প্ৰকাৰ Workspace। যদি আমি যদি ফটোগ্ৰাফীৰ কাৰণে বেলেগ হয়, এডিটিঙৰ কাৰণে বেলেগ হয়, তাৰপিছত ৰিছেট এছেঞ্চিয়েলছ আমি কৰিব পাৰিম CS6ৰ কাৰণে। কিন্তু এইটো বেলেগ যিবিলাক আমি CS6ৰ বাদে বেলেগ আমি আপগ্ৰেড ভাৰ্চন লওঁ তাৰ কাৰণে বেলেগ হ'ব। যদি এনেকুৱা ধৰণৰ ডাইৰেক্ট Workspace আমি ৰিছেট কৰি ল'ব খোজোঁ তেতিয়াহ'লে Workspaceত যাম। টাইপোগ্ৰাফীৰ কাৰণে টাইপোগ্ৰাফী ল'ম। পেইণ্টিং যদি আমি কিবা পেইণ্টিং ৰিলেটেড কাম কৰি আছোঁ পেইণ্টিং ল'ম বা নিজৰ Workspace আমি এনেকৈ বনাই ল'ব পাৰোঁ। নাম এতিয়া নিদিওঁ আমি, প্ৰয়োজন নাই আমাক। আমি এতিয়া চাম বেলেগ কি কেনেকৈ ধৰণে আমি Workspace ল'ব পাৰোঁ। ৰিছেট কৰি দিওঁ। যদি কেতিয়াবা আমাৰ প্ৰব্লেম হৈ থাকে Workspaceখন গোটেইখন তেতিয়াহ'লে আমি ৰিছেট বাটনটো তাতে পাই যাম। এইটো হৈছে মুভ টুল। এইখন টুল বাৰ যিহেতু আমি আগতে কৈছোঁ সেইখন টুল বাৰ, অৰ্থাৎ ইয়াতে গোটেইখিনি টুলছ আছে যিবিলাক আমি ইউজ কৰি আমি বনাওঁ। ইয়াতে এইটো ৰেক্টেংগল 4 প্ৰকাৰৰ ৰেক্টেংগলছ মাৰ্কি টুল আছে। এইটো লেছো আছে 3 প্ৰকাৰৰ লেছো আছে। তাৰপিছত ব্ৰাছ আছে যিটো হিষ্ট্ৰী আমি চিলেকশ্যন টুল বুলি কওঁ আচলতে। এইটো মেজিক টুল আছে ইয়াৰ ভিতৰত, কুইক টুল, ক্ৰপ আছে ইয়াতে 4 প্ৰকাৰৰ। তাৰপিছত ইয়াতে আছে আই ড্ৰপছ টুল আছে। তাৰপিছত আমি ব্ৰাছটো চাম, এইটো আমি এতিয়া নাচাওঁ লিংকটো। আমি তাৰপিছত চাম ব্ৰাছ য'ত আছে 4 প্ৰকাৰ মেট পেইণ্টিং এইবিলাকৰ ডিজিটেল পেইণ্টিং এইবিলাক বহুত ৰিলেটেড এইবিলাক কাম কৰিম আমি, য'ত ব্ৰাছৰ ইউজ বহুত হ'ব। আৰু এতিয়া ষ্টেম টুল আছে, ষ্টেম টুলৰ বহুত কাম কৰিম আমি, ষ্টেম টুলৰ লগত এইবিলাক কাম কৰিম। তাৰপিছত হিষ্ট্ৰী ব্ৰাছ আছে, আৰ্ট ব্ৰাছ আছে। তাৰপিছত ইৰেজাৰ আছে, য'ত আমি ব্ৰাছ যদি ইউজ কৰি ইৰেজ কৰিবই লাগিব, কিবা যদি আমাৰ ফুল হয় মিষ্টেক্স হয় তেতিয়া ইউজ কাম কৰিম। তাৰপিছত গ্ৰেডিয়েণ্ট আৰু হৈছে বাকেট টুল, এইটো G শ্বৰ্টকাট যিটো আমি ইউজ কৰিম অলপ পিছতে নেক্সট ভিডিঅ'ত। আৰু তাৰপিছত আছে এইকেইটা ব্লাৰ টুল আছে, স্মাৰ্টছ আছে। চ' এই গোটেইখিনি টুলছ আমি ইউজ কৰিম, পেন টুলৰ ইউজ কৰিম। তাৰপিছত এই গোটেইখিনি বস্তু এটা বস্তু তোমালোকে খালি নামখিনি এতিয়া মনত ৰখা কিছু নামবিলাক মনত ৰাখিলে যেতিয়া মই কৈ যাম আৰু শ্বৰ্টকাটখিনি কৈ যাম তেতিয়াহ'লে তুমি মনত ৰাখি যাবা আৰু সুবিধা হ'ব। টুলবাৰটো বহুত ইম্পৰ্টেণ্ট হয় ফটোশ্বপৰ কাৰণে। এটা টুলছ আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয়। এইটো হৈছে মানে টাইপ কৰাৰ কাৰণে, টাইটেল লিখাৰ কাৰণে, আমি টেক্সট লিখাৰ কাৰণে এইকেইটা ইউজ কৰি আমি 4 প্ৰকাৰৰ টেক্সট টুল আছে। তাৰপিছত পাথ চিলেকশ্যন টুল আছে, যিবিলাক পাথ আমি যদি বনাওঁ কিবা এটা পাথ তেতিয়াহ'লে আমি চিলেক্ট কৰিবৰ কাৰণে এই টুলটো ইউজ কৰিম। ইয়াক শ্বৰ্টকাট হৈছে A। তাৰপিছত শ্বেপ, ৰেক্টেংগল এইবিলাক শ্বেপ আছে কিছুমান, লাইন, কাষ্টম শ্বেপ আমি কিছুমান কেনেকৈ বনাম, যিবিলাক আমি ধুনীয়া ধুনীয়া ডিজাইনো বনাম কাষ্টম শ্বেপ ইউজ কৰি কিনে। চ' এই গোটেইখিনি বস্তু আচলতে ইম্পৰ্টেণ্ট হয়। এইটোৰে হাই এণ্ড টুল আচলতে মুভ কৰিব পাৰে, এইটোৰে গোটেই ফাইলটোৱে মুভ কৰিব পাৰে। এইটো জুম, যিটো আমি গোটেই জুম কৰি চাব পাৰোঁ, কিবা ডিটেইল এটা বস্তু চাব লাগে তেতিয়াহ'লে জুম কৰি চাব লাগে, তেতিয়াহ'লে আমি এইটো টুলটো ইউজ কৰিম। চ' Workspaceটো আচলতে আমি আৰু এবাৰ চাব লাগিব। Workspaceটো তোমালোকে হয়তো এতিয়াও মনত কিছু বস্তু ডাউট থাকিব পাৰে Workspaceটো কি কামত ইউজ হয়। Workspaceটো বহুত কামতে ইউজ হয়। কেতিয়াবা আমি যদি পেইণ্টিং ৰিলেটেড কাম কৰোঁ তেতিয়াহ'লে আমাক বেলেগ বেলেগ টুলছবিলাক লাগে ইজি কৰিবৰ কাৰণে। কাম এটা ইজি কৰিবৰ কাৰণে মেইন বস্তুটোৱে হৈছে Workspaceটোৱে তোমাক যিমান সোনকালে তুমি বস্তুবিলাক ওচৰত লৈ ল'বা, কাৰণ যিমান সোনকালে, কাৰণ ইয়াত টুলছটো ঢেৰ আছে, বিভিন্ন প্ৰকাৰে এটা কামকে কৰিব পাৰে। গতিকে এই গোটেইখিনি কাম যাতে তুমি ভালদৰে কৰিব পাৰা তাৰ কাৰণে এটা ভাল Workspaceৰ দৰকাৰ হয়। কাৰণ Workspace যিমান ইজি হ'ব তেতিয়াহ'লে তোমাৰ কাৰণে কামটো ইজি হ'ব। চ' ওপৰত কিছুমান যেনেকৈ উইণ্ডোজত মই দেখাই দিছিলোঁ তেতিয়া আগতে যে উইণ্ডোজত 3 প্ৰকাৰ ভাগ কৰি দিছিলে। আৰু এতিয়া তোমালোকে যদি চোৱা ইয়াতে এইটো টাইপোগ্ৰাফীৰ কাৰণে Workspaceটো ওলাই আছে ইয়াতে, হিষ্ট্ৰী ব্ৰাছ এইবিলাক ৰিলেটেড কালাৰ্ছ এনেকৈ আছে ন। চ' এই যিটো ছাইডৰ যিটো আমাৰ টেক্সট ৰিলেটেড বস্তুবিলাক ওলাই আছে ইয়াতে, এইটো আচলতে টাইপোগ্ৰাফীৰ কাৰণে হয়। যদি পেইণ্টিং ৰিলেটেড হয় তেতিয়াহ'লে কি থাকিব, ব্ৰাছ থাকিব তাত।
এটা আমি চাওঁ ৱৰ্কস্পেচৰ ইয়াতে এইটো টাইপোগ্ৰাফিৰ কাৰণে হৈ আছে এটা আমি ফটোগ্ৰাফিৰ কাৰণে চাওঁ তেতিয়াহ'লে কি আছে এটা এডজাষ্টমেণ্ট অৰ্থাৎ ব্ৰাইটনেছ কালাৰ কণ্ট্ৰাষ্ট এইবিলাক তাত থাকিব আৰু যদি চাওঁ আমি এতিয়া মানে যদি পেইণ্টিং ৰিলেটেড চাওঁ পেইণ্টিং ৰিলেটেড ব্ৰাছ থাকিব অৰ্থাৎ আমি মেট পেইণ্টিং যদি ড্ৰ কৰিবলগীয়া হয় ডিজিটেল পেইণ্টিং যদি আমি ড্ৰ কৰিবলগীয়া হয় তেতিয়া কি থাকিব ব্ৰাছ ৰিলেটেড কাম বেছি হ'ব চ' এনেকৈ আমি ৱৰ্কস্পেচটো আমি প্ৰথমে কি কাম কৰিম তাৰ ওপৰত নিৰ্ভৰ কৰিব যে ৱৰ্কস্পেচটো আমি কি হিচাপত কেনেকৈ ইউজ কৰিম চ' এই গোটেইখিনি বস্তু তাত দিয়া আছে ধুনীয়াকৈ আমি ৰিছেট কৰিম যদি আমাক কেতিয়াবা যদি আমি ভাবোঁ প্ৰথমে কাম এটা নিৰ্ধাৰণ কৰি ল'ম কেনেকুৱা ধৰণৰ কাম কৰিম চ' ব্ৰাছ এনেকৈ আহিব পাৰে ব্ৰাছ বহুত আছে অপশ্যন ব্ৰাছৰ কাৰণে আমি বেলেগ প্লাগিনো ডাউনলোড কৰিম যেনেকৈ ব্ৰাছ কিছুমান প্ৰিচেট আমি নিজে লৈ ল'ম ব্ৰাছৰ চ' এইখিনি আছিলে আজিৰ ক্লাছত তোমালোকে ভাল পাবা আমি নেক্সট ভিডিঅ'ত আলোচনা কৰি আমি কেনেকৈ ইয়াৰ বিষয়ে টুলছবিলাক আমি ইউজ কৰিম কেনেকৈ আমি আচলতে ইউজফুল হয় টুলছবিলাক ঠিক আছে